মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক আটাইকে মোৰ এই বিশেষ অনলাইন ক্লাছলৈ স্বাগতম জনাইছোঁ আজি মই তোমালোকৰ মাজত পুনৰ উপস্থিত হৈছোঁ সপ্তম শ্ৰেণীৰ বিজ্ঞান বিষয়ৰ ইতিপূৰ্বে আলোচনা কৰা এটি পাঠৰ সৈতে পাঠটি হ'ল বতাহ ধুমুহা আৰু ঘূৰ্ণীবতাহ এইটো বিজ্ঞানৰ 8 নম্বৰ পাঠ আমি আলোচনা কৰিয়েই আছোঁ আজি আমি আলোচনা কৰিম এই পাঠৰ পৰৱৰ্তী তথা শেষাংশ যে কাৰ্যকৰী সুৰক্ষা ব্যৱস্থা ঘূৰ্ণীবতাহৰ যি ধ্বংসলীলা এই ধ্বংসলীলাৰ পৰা আমি হাত সাৰি থাকিবলৈ বা যিটো ক্ষয়ক্ষতিৰ যি পৰিমাণ সেই পৰিমাণ আমি কমাবলৈ আমি কিছুমান কাৰ্যকৰী ব্যৱস্থা ল'ব লাগিব বা চৰকাৰ তথা জনসাধাৰণৰ কিছুমান কৰ্তব্য আছে এই কৰ্তব্য সম্পৰ্কে আমি কিছু আলোচনা কৰিম আমাৰ ছাত্ৰ-ছাত্ৰীসকল আমি যোৱা ক্লাছত এই পাঠৰ অন্তৰ্গত আমি বিজুলী ঝেৰেকনিৰে সৈতে ধুমুহা আৰু ঘূৰ্ণীবতাহ সম্পৰ্কে আমি বিতংভাৱে আলোচনা কৰিছিলোঁ আমি ধুমুহা বা ঘূৰ্ণীবতাহ কেনেধৰণে সৃষ্টি হয় এই সম্পৰ্কে আমি বিস্তৃতভাৱে আলোচনা কৰিছিলোঁ এই ভিডিঅ'ৰ তলৰ ডেছক্ৰিপশ্যনত যোৱা ক্লাছৰ লিংকটি দিয়া হৈছে তোমালোকে ডেছক্ৰিপশ্যনৰ লিংকত গৈ যোৱা ক্লাছটি চাব পাৰিবা আহাচোন মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি আমি এই পাঠৰ পৰৱৰ্তী তথা শেষ অংশ আলোচনা কৰোঁ যে ঘূৰ্ণীবতাহৰ যি ধ্বংসলীলা এই ধ্বংসলীলাৰ পৰা হাত সাৰি থাকিবলৈ বা আমি ক্ষয়ক্ষতিৰ পৰিমাণ ৰোধ কৰিবৰ বাবে বা আমি জীৱন আৰু সম্পত্তি কেনেধৰণে নিৰাপত্তা দিব পাৰোঁ ঘূৰ্ণীবতাহ হোৱাৰ সেই সময়ছোৱাত বা তাৰ আগমুহূৰ্তত আমি কেনেধৰণৰ আমি ব্যৱস্থা ল'ব পাৰোঁ কাৰ্যকৰী ব্যৱস্থা এই সম্পৰ্কে আমি কিছু আলোচনা কৰোঁ আহাচোন বাৰু যে ঘূৰ্ণীবতাহৰ আগজাননী আৰু সতৰ্কীকৰণ সেৱা এয়া কাৰ্যকৰী সুৰক্ষা ব্যৱস্থা সুৰক্ষা ব্যৱস্থাৰ ভিতৰত আছে যে ঘূৰ্ণীবতাহৰ আগজাননী আৰু সতৰ্কীকৰণ ব্যৱস্থা লগতে চৰকাৰী বিভাগ বন্দৰ প্ৰশাসন এই বন্দৰ প্ৰশাসনৰ লগতে আছে ঘূৰ্ণীবতাহ প্ৰৱণ অঞ্চলবোৰত আশ্ৰয়স্থলী নিৰ্মাণ আৰু মানুহক নিৰাপদ ঠাইলৈ ক্ষিপ্ৰ স্থানান্তৰৰ প্ৰশাসনিক ব্যৱস্থা এই ইত্যাদি এইসমূহ কাৰ্যকৰী ব্যৱস্থাৰ ভিতৰত পৰে বা কাৰ্যকৰী ব্যৱস্থাৰ অন্তৰ্গত ইয়াৰ পিছত আমাৰ জনসাধাৰণৰ বা সৰ্বসাধাৰণ ৰাইজৰ কিছুমান কৰ্তব্য আছে কেনেধৰণৰ কৰ্তব্য আছে আমি আলোচনা কৰোঁ আহাচোন বাৰু যে দূৰদৰ্শন ৰেডিঅ' অথবা বাতৰি কাকতৰ জৰিয়তে প্ৰচাৰিত সতৰ্কীকৰণৰ অৱজ্ঞা কৰা অনুচিত আমি ঘূৰ্ণীবতাহৰ সময়ত বা বিভিন্ন প্ৰাকৃতিক দুৰ্যোগৰ সময়ত ৰেডিঅ' দূৰদৰ্শন বা বাতৰি কাকত অৰ্থাৎ বিভিন্ন সংবাদ মাধ্যমৰ জৰিয়তে যি সতৰ্কীকৰণৰ ব্যৱস্থা এই ব্যৱস্থাক আমি কেতিয়াও আহ্বান কৰিব নালাগে বা অৱজ্ঞা কৰিব নালাগে আমি ঘৰৰ আৱশ্যকীয় সা সামগ্ৰী ঘৰচীয়া প্ৰাণী আৰু যান বাহন আদি সুৰক্ষিত ঠাইলৈ স্থানান্তৰৰ প্ৰয়োজনীয় ব্যৱস্থা কৰা উচিত আমি এইসমূহ ব্যৱস্থা কৰা উচিত যে আমি নিৰাপদ ঠাইত যাতে অৱস্থান কৰিব পাৰোঁ আমাৰ যি ঘৰচীয়া প্ৰাণী আছে বা আমাৰ যি যান বাহন আছে এইবিলাক যাতে নিৰাপদ ঠাইত যাতে আমি ৰাখিব পাৰোঁ ইয়াৰ প্ৰতিও আমি গুৰুত্ব দিব লাগিব ইয়াৰ উপৰিও পানী আৱদ্ধ হৈ থাকিলে তাৰ ওপৰেদি যান বাহন চলোৱা অনুচিত কিয়নো বানপানীয়ে বাট পথৰ ক্ষতি কৰিব পাৰে এইটো তোমালোকে নিশ্চয় জানা বাৰু ইয়াৰ উপৰিও আৰক্ষী অগ্নিনিৰ্বাপক বাহিনী চিকিৎসা কেন্দ্ৰ আদিৰ দৰে জৰুৰী সেৱাসমূহৰ যিসমূহ ফোন নম্বৰ আছে এই ফোন নম্বৰসমূহ আমি সদায় আমাৰ হাতত ৰাখিব লাগিব মজুত কৰি ৰাখিব লাগে এইবিলাক হ'ল আমাৰ জনসাধাৰণৰ যিবিলাক কৰ্তব্য এই কৰ্তব্যৰ অন্তৰ্গত অৰ্থাৎ আমি যিবিলাক জৰুৰী সেৱা আছে ধৰা অগ্নিনিৰ্বাপক বাহিনী আৰক্ষী তথা চিকিৎসা সেৱা বা চিকিৎসা কেন্দ্ৰৰ যিসমূহ দৰকাৰী ফোন নম্বৰ আছে এই ফোন নম্বৰসমূহ আমি হাতত ৰখাটো নিতান্তই প্ৰয়োজন ইয়াৰ পিছত এই ঘূৰ্ণীবতাহ বিধ্বস্ত অঞ্চলত থাকিলে ল'বলগীয়া আন কেইটামান সতৰ্কতা আছে যিবিলাক ঘূৰ্ণীবতাহ প্ৰৱণ অঞ্চল এই অঞ্চলবিলাকত আমি কিছুমান তাৰ জনসাধাৰণে কিছুমান সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিব পাৰে এতিয়া কেনেধৰণৰ সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিব পাৰে চাওঁ আহাচোন বাৰু যে দূষিত হোৱাৰ সম্ভাৱনা থকা পানী নাখাবা জৰুৰী অৱস্থাৰ বাবে খোৱা পানী সদায় মজুত ৰাখিবা এইটো এটা অতি গুৰুত্বপূৰ্ণ সতৰ্কতামূলক ব্যৱস্থা ইয়াৰ উপৰিও তিতি থকা ছুইচ আৰু মাটিত পৰি থকা বিদ্যুৎ পৰিবাহী তাৰ স্পৰ্শ নকৰিবা বা কৰা উচিত নহয়
বিনা কারণত বা ধেমালিতে বাহির নোলাবা বা বাহির ওলা উচিত নহয়। আমি যা ঘূর্ণিবতাহ প্রবণ অঞ্চলত থাকা জনসাধারণ অন্যায় দাবিরে উদ্ধারকারী দলর উদ্ধারকারী দলক আমি কেতিয়াও ব্যতিব্যস্ত করিব নালাগে বা উদ্ধারকারী দলক আমি কি করে পারিলে সহায় করিব লাগিব, তেওঁলোকক আমি সহযোগিতা আগবঢ়াব লাগে, কেতিয়াও ব্যতিব্যস্ত করার উচিত নহয় বা করিব নালাগে। ওচর চুবুরিয়া আর বন্ধুবর্গলৈ সহায়র হাত আগবঢ়াবা, আমি বন্ধুবর্গ বা ওচর চুবুরিয়াক আমি সহায়র হাত আগবঢ়াওয়াটো উচিত। যাক দুর্ঘটনাগ্রস্ত হয় বা দুর্ঘটনাত পতিত হওয়া ব্যক্তিসকল আমি সহায়র হাত আগবঢ়াওয়াটো উচিত। ইয়ার পিছত আমি আলোচনা করিম যে আধুনিক প্রযুক্তিবিদ্যায় সহায় করেছে, কেন ধরনের আধুনিক প্রযুক্তিবিদ্যায় আমাক বিভিন্ন প্রাকৃতিক দুর্যোগ সম্পর্কে আগতীয়াকৈ আমাক খবর দিয়ে বা বার্তা প্রেরণ করে। তোমালকে বর্তমান জানা যে বর্তমান তথ্য প্রযুক্তির যুগত বা বিজ্ঞানের যে অগ্রগতি, এই অগ্রগতির ফলত আমি প্রাকৃতিক দুর্যোগের বিষয়ে আমি আগতীয়াকৈ কিছুমান উমান লব পারো বিভিন্ন উপগ্রহর বা কৃত্রিম উপগ্রহর যোগেদি বা বিভিন্ন আমার তথ্য প্রযুক্তিবিদ্যার যোগেদি আমি তার উমান লব পারো বা আগতীয়াকৈ জানিব পারো। এটা কেনে ধরনের আমি জানিব পারো চাওয়াচোন বারো। আজিকালি আমি অধিক সুরক্ষিত, যোৱা শতিকাত আরম্ভণিতে উপকূলীয় অঞ্চলের বাসিন্দাসকলে আসন্ন ঘূর্ণিবতাহর বাবে সাজু হবলৈ বা নিরাপদ ঠাইত বাসস্থান বা স্থানান্তরিত করবলৈ এদিনতকৈ কম সময় পাইছিল। আজির পৃথিবীখন বহুত বেলেগ যে কৃত্রিম উপগ্রহ আর রাডারের জড়িয়ে আসন্ন কোনো ঘূর্ণিবতাহর আগমনের 48 ঘণ্টা পূর্বে ঘূর্ণিবতাহ সজাগতা জাননী জারি করা হয়। এই ঘূর্ণিবতাহ সতর্কতা জাননী 24 ঘণ্টা পূর্বে জারি করা হয়। ঘূর্ণিবতাহ উপকূলর কাক চাপিলে বাতরিটি প্রতি ঘণ্টা বা প্রতি আধা ঘণ্টার অন্তরে অন্তরে পরিবেশন করা হয়। এই ঘূর্ণিবতাহে সংঘটিত করা ধ্বংসলীলাবর সতিয়ান রাখবলৈ অনেক জাতীয় আর আন্তর্জাতিক সংস্থায় সহযোগিতাৰে কাম করে। মরমর ছাত্র ছাত্রী সকল, তোমালকে নিশ্চয় এই ভিডিওটির জড়িয়ে ঘূর্ণিবতাহে করা ধ্বংসলীলা আর এই ধ্বংসলীলাবর জড়িয়ে হওয়া যে ক্ষয়ক্ষতি, এই ক্ষয়ক্ষতির পরিমাণ রোধ করিবৰ বাবে তথা জীবন আর সম্পত্তি নিরাপত্তার বাবে সরকার তথা বিভাগীয় কর্তৃপক্ষর লগতে সংবাদ মাধ্যম আর সেই ঠাইর জনসাধারণে কেনে ধরনের ভূমিকা পালন করে তোমালকে নিশ্চয় এই ভিডিওটির জড়িয়ে গম পালা, বা সরকার প্রশাসন তথা সংবাদ মাধ্যমে সেই অঞ্চলের মানুষবিলাক বা জনসাধারণক সজাগ করার বাবে কেনে ধরনের ভূমিকা পালন করে এই বিষয়ে তোমালকে বিস্তৃতভাবে গম পালা বা আমি বিতংভাবে আলোচনা করিলো। মরমর ছাত্র ছাত্রী সকল, মই আশা করছো তোমালোকে নিশ্চয় এই ভিডিওটির পর যথেষ্ট উপকৃত হব পারিবা বলে মই ভাবিছো। আমি পরবর্তী ক্লাসত অইন এটি নতুন পাঠর হইতে পুনের উপস্থিত হওয়ার প্রতিশ্রুতিরে তোমালোক আটাইরে মঙ্গল কামনা করি মোৰ এই বিশেষ অনলাইন ক্লাসটি ইমানতে সামৰণি মাৰিছো। ধন্যবাদ।